যিসকল বন্ধু বান্ধৱীয়ে এ পি ডি চি এলৰ অধীনত হৈ যোৱা এহেজাৰ নশ সাতাৱন্নটা পদৰ বাবে পৰীক্ষাত অৱতীৰ্ণ হৈছিল আৰু বৰ্তমান ৰিজাল্টৰ অপেক্ষাত আছে নাইবা যিসকল বন্ধু বান্ধৱীয়ে এ পি ডি চি এলৰ এক্সপিৰিয়েঞ্চ কেটেগৰীত সহায়ক আৰু ফিল্ড এচিষ্টেণ্টৰ বাবে নিযুক্তিৰ অপেক্ষাত আছে তেওঁলোকৰ বাবে এই ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ কাৰণ ৰিজাল্ট আৰু নিযুক্তি সম্পৰ্কীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ প্ৰকাশ পাইছে যিসমূহ আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আমি উপস্থাপন কৰিছোঁ সেয়েহে অনুৰোধ কৰিছোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই যাব ইয়াৰ সকলোবোৰ ইনফৰ্মেশ্যন লাভ কৰিবৰ বাবে যদি ভাল লাগে ভিডিঅ'টো লাইক কৰি দিব আৰু বন্ধু বান্ধৱীসকলৰ মাজতো শ্বেয়াৰ কৰি দিব প্ৰিয় বন্ধু বান্ধৱীসকল আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আমাৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন সময়মতে পাবৰ বাবে চেনেলটো অতি শীঘ্ৰেই ছাবস্ক্ৰাইব কৰি কাষৰ ন'টিফিকেশ্যন বিলটো প্ৰেছ কৰি অল কৰি ৰাখিবৰ বাবে সকলোকে অনুৰোধ জনাইছোঁ নমস্কাৰ সকলোকে আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিত বৰাই স্বাগতম জনাইছোঁ প্ৰিয় বন্ধু বান্ধৱীসকলে পি ডি চি এলৰ ৰিজাল্ট সম্পৰ্কীয় এক গুৰুত্বপূৰ্ণ খবৰ আমাৰ হাতত আহি পৰিছে সেই সম্পৰ্কে আপোনালোকক জনাব বিচাৰিছোঁ শক্তি বিভাগৰ এহেজাৰ নশ সাতাৱন্নটা পদত নিযুক্তি নহয় বাছনি পৰীক্ষাৰ অনিয়ম সন্দৰ্ভত তদন্ত কমিটিয়ে এতিয়াও প্ৰতিবেদন দাখিল কৰা নাই খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ' মন কৰিব ৰাজ্যৰ শক্তি বিভাগৰ অধীনস্থই পি ডি চি এলত খালী হৈ থকা এহেজাৰ নশ সাতাৱন্নটা পদৰ নিযুক্তিত অনিশ্চয়তাই দেখা দিছে এ পি ডি চি এলৰ দায়িত্ববাহী বিষয়াই জানিবলৈ দিয়া অনুসৰি বৰ্তমান চৰকাৰৰ কাৰ্যকালত উক্ত পদৰ বিপৰীতে নিযুক্তি অসম্ভৱ হৈ উঠিছে বাছনি পৰীক্ষাত সংঘটিত অনিয়ম সন্দৰ্ভত গঠন কৰি দিয়া তদন্ত কমিটিয়ে প্ৰতিবেদন দাখিল কৰিবলৈ সক্ষম হোৱা নাই যাৰ পৰিপ্ৰেক্ষিতত এনে বৃহৎ নিযুক্তি হয়নে নহয় হ'লে সেয়া কেতিয়ালৈ সম্ভৱ হ'ব সেই বিষয়ত এ পি ডি চি এল কৰ্তৃপক্ষ সম্পূৰ্ণ অজ্ঞ হৈ থকা বুলি জানিবলৈ দিছে উল্লেখযোগ্য যে তপন কুমাৰ গগৈ শক্তিমতী হৈ থকাৰ সময়ত দুহেজাৰ ঊনৈছ চনৰ এপ্ৰিলত এহেজাৰ নশ সাতাৱন্নটা পদৰ বিপৰীতে বাছনি পৰীক্ষা অনুষ্ঠিত হৈছিল ক্ষেত্ৰ সহায়কৰ এহেজাৰটা পদ সহায়কৰ আঠশ বাসত্তৰটা পদ লগতে সহকাৰী গাণনিক বিষয়াৰ ষাঠিটা পদ আৰু গাড়ী চালকৰ পঁচিছটা পদৰ বিপৰীতে যোৱা বছৰ আঠাইছ এপ্ৰিলত অনুষ্ঠিত হোৱা বাছনি পৰীক্ষাত দুই দশমিক তিনি পাঁচ লাখ প্ৰাৰ্থী অৱতীৰ্ণ হৈছিল ৰাজ্যখনৰ ছয়শ ঊনসত্তৰটা পৰীক্ষা কেন্দ্ৰত বাছনি পৰীক্ষা অনুষ্ঠিত হৈছিল আৰু পৰীক্ষা অনুষ্ঠিত হোৱাৰ সময়তে পৰীক্ষাৰ প্ৰশ্ন কাকত ফাদিল হোৱাৰ অভিযোগ উঠিছিল যাৰ পৰিপ্ৰেক্ষিতত আৰক্ষীয়ে হোৱাটছএপ যোগে প্ৰশ্ন কাকত ফাদিল কৰা কেইবাজনো যুৱকক ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীৰ সেই সময়ত কেইবাজনো যুৱকক গ্ৰেপ্তাৰ কৰে যদিও পৰীক্ষাৰ কাকত ফাদিল হোৱাৰ উৎস পোহৰলৈ অহা নাছিল যাৰ পৰিপ্ৰেক্ষিতত বিভিন্ন সংগঠন তথা বিৰোধী ৰাজনৈতিক দলসমূহেও ন্যায়িক তদন্তৰ দাবী কৰিছিল ফলত চৰকাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ অনিমা হাজৰিকা সমগ্ৰ ঘটনাটোৰ তদন্তৰ দায়িত্ব অৰ্পণ কৰিছিল সকলো দিশ চালিজাৰি চাই তদন্তৰ নিৰ্দেশ দিয়াৰ পাছত তদন্তই গতি লৈছিল যদিও তদন্তত কি হ'ল সেয়া এতিয়াও পোহৰলৈ অহা নাই এ পি ডি চি এলৰ শীৰ্ষ বিষয়াই জানিবলৈ দিয়া অনুসৰি তদন্তৰ প্ৰতিবেদন এতিয়াও দাখিল হোৱা নাই তদন্তৰ প্ৰতিবেদন কেতিয়া লাভ কৰে সেয়াও অনিশ্চয়তাত বুলি মন্তব্য কৰে এতিয়া প্ৰশ্ন হ'ল যদি তদন্তই অন্ত নপৰে তেন্তে নিযুক্তি কেনেকৈ হ'ব উল্লেখযোগ্য যে বিজেপি বিজেপি মিত্ৰজোঁটৰ চৰকাৰৰ কাৰ্যকালত চৰকাৰী বিভাগসমূহৰ ভিতৰত এ পি ডি চি এলতে এই বৃহৎ নিযুক্তিৰ প্ৰক্ৰিয়া মুকলি কৰা হৈছিল যদিও প্ৰাৰ্থী বাছনি প্ৰক্ৰিয়াত অনিয়ম সংঘটিত কৰাৰ ফলত আজি পৰ্যন্ত নিযুক্তিয়ে বাস্তৱ ৰূপ নাপালে কেৱল শক্তি বিভাগতেই নহয় আজিও আইনৰ মেৰ পেচত সোমাই আছে জলসিঞ্চন বিভাগৰ নিযুক্তি প্ৰক্ৰিয়া জলসিঞ্চন বিভাগত খালী হোৱা ছয়শ ছিয়াল্লিছটা খালী পদৰ বিপৰীতে বাছনি প্ৰক্ৰিয়া প্ৰায় সম্পূৰ্ণ কৰি ৰাখিছে যদিও এই পৰ্যন্ত পৰীক্ষাৰ ফল ঘোষণা কৰিব পৰা নাই আইনী বাধা দূৰ নোহোৱাৰ বাবে ওলমি আছে জলসিঞ্চনৰ নিযুক্তি য'ত ৰাজ্যৰ সৰ্ববৃহৎ নিযুক্তি দিয়াৰ বাবে নিৰ্বাচনী ভাষণত দিয়া বিজেপিৰ প্ৰতিশ্ৰুতি এতিয়া অসাৰ হ'বলৈ ইপিনে অন্য এখন ন'টিছযোগেদি এ পি ডি চি এলৰ এটা গুৰুত্বপূৰ্ণ খবৰ পোহৰলৈ আহিছে যে সহায়ক আৰু অফিচ কাম ফিল্ড এচিষ্টেণ্টৰ এক্সপেৰিয়েঞ্চ কেটেগৰীত যিসকলে ৰিজাল্ট লাভ কৰিলে অৰ্থাৎ উত্তীৰ্ণ হৈছে কিন্তু নিযুক্তি লাভ কৰিবলৈ সক্ষম হোৱা নাই যিহেতু হাই কৰ্টে ইয়াৰ নিযুক্তি প্ৰক্ৰিয়াতে স্থগিতাদেশ জাৰি কৰি ৰাখিছে সেয়েহে তেওঁলোকৰ বাবে আহিছে এটা ভাল খবৰ কাৰণ ইয়াত উল্লেখ কৰা হৈছে যে এই বিষয়টোৱে চূড়ান্ত পৰ্যায় পাইছেগৈ অতি শীঘ্ৰেই এই কেছটোৰ মীমাংসা হ'ব আৰু আপোনালোকে ইয়াৰ অধীনত নিযুক্তি লাভ কৰিব পাৰিব এই ভিডিঅ'টোৰ মাধ্যমেৰে যিসমূহ তথ্য আগবঢ়ালোঁ যদি আপোনালোকৰ ভাল লাগিল ভিডিঅ'টো লাইক কৰিব আৰু যদিহে প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব কাৰণ আমি ভিডিঅ'ৰ মাধ্যমেৰে শিক্ষামূলক বা বাতৰি জব আপডেট শিক্ষাসমল আদিবোৰ আপোনালোকৰ বাবে আনি থাকোঁ সেয়েহে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বৰ বাবে সকলোকে অনুৰোধ কৰিছোঁ শেষলৈকে চোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ